আজিৰ এই ভিডিঅ'টো যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ এইচ এছ এল চি অৰ্থাৎ ক্লাছ টেনৰ এক্সাম দিছিলে আৰু আনন্দৰাম বঁটাৰ এৱাৰ্ডৰ বাবে অপেক্ষা কৰি আছে সেই আনন্দরাাম এওয়ার্ড বোটা পাবলে কি পার্সেন্টেজ লাগিব আর কি কি ডকুমেন্ট লাগিব কেনেকৈ এপ্লাই কৰিব পাৰিব সকল ইনফরমেশন লগত আজিৰ এই ভিডিওটা আপনাদের এইভাবে ভিডিওটি অতিকৈ গুরুত্বপূর্ণ হবো গেছে আপনাদেরকে ভিডিওটি স্কিপ নক শেখ চাই থাকবে আপনাদের যিকোনো এটা ব্রাউজার ওপেন তার সার্চ ভারত সার্চ করে আনন্দ আনন্দরাাম বড়ুয়া এওয়ার্ড টু থাউজেন্ড টুয়েন্টি ফোর বলে এফ এসে যাব তারপর আপনাদের আনন্দ আনন্দরাাম বড়া এওয়ার্ড টু থাউজেন্ড টুয়েন্টি ফোর হাইলাইট তারপর আপনাদের এই প্রথমে এই আসনি সম্পূর্ণ ডিটেইল আমি ইয়াত আলোচনা করি প্রথমে আমি আপনাদের সবাই নেম অফ স্কিম আনন্দরাম বড়া এওয়ার্ড এই আসনটি কেতিয়া লঞ্চ হয়েছিল লঞ্চ ইয়োর টু থাউজেন্ড ফাইভ মানে এই আসনটা টু থাউ মানে আরম্ভ হয়েছিল এই আনন্দরাম বড়া এওয়ার্ড দিয়া তারপর লঞ্চ বাই গভর্মেন্ট অফ আসাম মানে এই গভর্নমেন্ট সরকারের ফল এই আসনটি দিয়া হয় তারপর অর্গোইজেশন ডিপার্টমেন্ট অফ স্কুল মানে এইচএস মানে এইচ এছ এল চি পাছ কৰা ষ্টুডেণ্টসকলক দিয়ে মানে স্কুলেৰে তাৰপিছত এক্সাম কি এক্সামৰ ফালৰ পৰা দিয়া হয় এইচ এছ এল চি এক্সাম মানে ক্লাছ টেন এক্সামটো দিয়াৰ পিছত এই বঁটাটো দিয়া হয় তাৰপিছত ব'ৰ্ড কী ব'ৰ্ডৰ পৰা দিয়া হয় আপোনালোকে চাব পাৰিছে ইয়াত ছেবা ছেভাৰ ফালৰ পৰা এইৰাম বৰুৱা এৱৰ্ডটো দিয়া হয় তাৰপিছত আপোনালোকে চাব পাৰিছে পাছিং ইয়াৰ আপোনালোকে এইবছৰো গম পাইছে যে এই টু থাউজেণ্ড টুৱেণ্টি ফ'ৰটো চাই এইবছৰো এই এৱাৰ্ডটো দিয়া হ'ব কিন্তু বহুতে সুধি আছিল যে এই এৱাৰ্ডটো এইবছৰ দিয়া হ'ব নাই তাৰপিছত আপোনালোকে চাব পাইছে কেনেধৰণে এপ্লাই কৰিব পাৰিব অনলাইন নে অফলাইন আপোনালোকে চাব ইয়াত এপ্লিকেশ্যন মোড অনলাইন আপোনালোকে অনলাইনৰ জৰিয়তে এই এপ্লিকেশ্যনটো এপ্লাই কৰিব লাগিব তাৰপিছত এই এৱাৰ্ডটোৰ প্ৰাইচটো কিমান হ'ব আপোনালোকে চাব এৱাৰ্ড এমাউণ্ট ফিফটিন থাউজেণ্ড পোন্ধৰ হাজাৰ টকা মানে এই এই এৱাৰ্ডৰ কাৰণে আপোনালোকক দিয়া হ'ব তাৰপিছত এপ্লাই কেতিয়া আহিব আপোনালোকে চাব পাইছে আপডেট অন জুলাই টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ মানে এতিয়াও ডেটটো ঘোষণা কৰা হোৱা নাই মানে মাহটো ঘোষণা কৰা হৈছে আজিলৈ ইমানেই আছিলে আশা কৰিছোঁ আপোনালোকে বুজি পাইছে আৰু যেতিয়া অনলাইন প্ৰচেছটো আহিব মই আপোনালোকক ভিডিঅ' এটা বনাই আপলোড কৰি দিম তেতিয়া আপোনালোকে সেই ভিডিঅ'টো চাই ঘৰতে বহি আপোনালোকৰ মোবাইল ফোনৰ জৰিয়তে আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব সেইবাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আপোনাৰ কাষত থকা বিল আইকণটো প্ৰেছ কৰি দিব কিয়নো মই যেতিয়া আপলোড কৰিম ভিডিঅ'টো আপোনালোকে সকলোতকৈ আগত পাই আপোনালোকৰ মোবাইলৰ জৰিয়তে এপ্লাই কৰি ল'ব পাৰিব আৰু আপোনাৰ বন্ধু বান্ধৱ সকলো লৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আজিলৈ ইমানতে সামৰিছোঁ পুনৰ এটা লগ পাম নতুন ইনফৰ্মেটিভ ভিডিঅ' লগতে তেতিয়াহ'লে আপোনালোকে ধন্যবাদ